নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ আগষ্ট মাহৰ 15 তাৰিখ দেওবাৰ, অসমীয়া লেখেৰে 1943 শকৰ শাওন মাহৰ 29 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰটো 227 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 138টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 5:14:07 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 6:07। আমাৰ জীৱনটো ইমানেই চুটি যে বীৰত্ব বা অৱসাদগ্ৰস্ত হ'বলৈ জীৱনত কোনো সুৰুঙাই নাই, এই কথাষাৰ কৈছিল ফ্ৰিডৰিখ নিৎছে। আজি ভাৰতৰ 75 সংখ্যক স্বাধীনতা দিৱস। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1982 চনৰ আজিৰ দিনটোতে ভাৰতত দূৰদৰ্শন ৰাষ্ট্ৰীয় কাৰ্যসূচীৰ সম্প্ৰচাৰ আৰম্ভ হৈছিল। 1985 চনৰ আজিৰ দিনটোতে সদৌ অসম ছাত্ৰ সন্থা আৰু প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰৰ মাজত ঐতিহাসিক অসম চুক্তি সম্পাদন হৈছিল। 1986 চনৰ আজিৰ দিনটোতে ৰাধিকা মোহন ভাগৱতীৰ সম্পাদনাত অসমীয়া দৈনিক বাতৰি কাকত আজিৰ অসম প্ৰকাশিত হৈছিল। 1972 চনৰ আজিৰ দিনটোতে ভাৰতত ডাক সূচাংক সংখ্যা প্ৰৱৰ্তন কৰা হৈছিল। 1965 চনৰ আজিৰ দিনটোতে ভাৰতীয় খাদ্য নিগম প্ৰতিষ্ঠা কৰা হৈছিল। 1950 চনৰ আজিৰ দিনটোতে অসমত হোৱা প্ৰবল ভূমিকম্পৰ ফলত 1350 লোকৰ মৃত্যু হৈছিল, লগতে বিস্তৰ ক্ষতিসাধন হৈছিল। 1975 চনৰ আজিৰ দিনটোতে বাংলাদেশৰ সেনা বিষয়া এটা দলে ৰাষ্ট্ৰপতি শ্বেখ মুজিবুৰ ৰহমানক পত্নীসহ হত্যা কৰিছিল। 1996 চনৰ আজিৰ দিনটোতে আন্দামানৰ ৰোজ আইলেণ্ডক ৰাণী লক্ষ্মীবাঈৰ নামেৰে নামকৰণ কৰা হৈছিল। 1914 চনৰ আজিৰ দিনটোতে পানামা খালৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হয় আৰু খালেদি প্ৰথম জাহাজ চলাচলৰ আৰম্ভ হয়। 2004 চনৰ আজিৰ দিনটোতে ধেমাজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ মাজতে হোৱা বোমা বিস্ফোৰণৰ 10টি শিশুকে ধৰি 13 লোকৰ মৃত্যু হৈছিল আৰু অৰ্ধশতাধিক লোক আহত হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।